নমস্কাৰ বন্ধুসকল মই দীপজ্যোতি আৰু আপোনালোকে চাই আছে আপোনালোকৰ একমাত্ৰ নিজা প্ৰিয় ইউটিউব চেনেল ডি টেকনিক্যাল ইতিমধ্যে আমি আলোচনা কৰিছো 2020 চনত আমি কেনেকৈ এটা নিজৰ ইউটিউব চেনেল ষ্টাৰ্ট কৰিব পাৰো আৰু আজি আমি আলোচনা কৰিবলৈ গৈ আছো যে এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰিবৰ কাৰণে আমাক কোনখিনি বস্তুৰ প্ৰয়োজন আৰু আমি কোনখিনি বস্তুৰ সহায়ত আমি নিজৰ ইউটিউব চেনেলটো আগবঢ়াই নিব পাৰো গতিকে বন্ধুসকল আহক আজি ভিডিঅটো আৰম্ভ কৰো অকনো পলম নকৰাকৈ আপুনি যদি ইউটিউবৰ কাৰণে ভিডিও ৰেকৰ্ড কৰিম বুলি ভাবিছে তেন্তে আটাইতকৈ প্ৰথম আৰু প্ৰয়োজনীয় বস্তুটো কি হ'ব পাৰে নিশ্চয় কেমেৰা নহয় জানো আৰু ইয়াত আমি বহুত বেছি কনফিউজ হৈ যাওঁ যে আমি কোনটো কেমেৰা ব্যৱহাৰ কৰিলে ভাল হ'ব 4K নে 8K নে 12K নে সিনেমা কেমেৰা নে মোবাইল দি আপুনি শ্বুটিং কৰিব নে আপুনি DSLR ইউজ কৰিব Actually, আমাৰ যাৰ যেটো কেমেৰা আছে আমি সেই কেমেৰাটো লৈ আমি আৰম্ভত আমাৰ ভিডিও ৰেকৰ্ডিং কৰিব পাৰো কিন্তু এটাকৈ প্ৰয়োজনীয় বস্তুটো হ'ল মন কৰিবলৈ কথাটো হ'ল কি আমি লাগিলে জিডি শ্বুটিং নকৰো আমি এট লিষ্ট 1080p HD ৰেকৰ্ডিং মোডত ৰাখি পেলাই আমি ভিডিও ৰেকৰ্ড কৰিব লাগে যাতে আমাৰ কেমেৰা কোৱালিটিটো ভাল হয় নেক্সট আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হৈছে ট্ৰাইপড আপুনি যদি এটা ষ্টেডি আৰু ষ্টেবল ভিডিও ৰেকৰ্ড কৰিব বিচাৰে য'ত কোনো ধৰণৰ লৰচৰ নহয় য'ত আপুনি আপোনাৰ ভিউৱাৰ্ছসকলৰ লগত এন্ডৰে বহি পেলাই আলোচনা কৰিব বিচাৰে কথা পাতিব বিচাৰে তেন্তে আপোনাক এটা ট্ৰাইপডৰ খুবেই প্ৰয়োজনীয় এনেকুৱা এটা ট্ৰাইপড যদি হয় আপুনি ইনিশিয়েল ষ্টেজ মানে আৰম্ভণিতে আপুনি আৰম্ভণি অৱস্থাত এনেকুৱা এটা ট্ৰাইপড লৈ পেলাই আপুনি ধুনীয়াকে নিজৰ এটা ষ্টেডি আৰু ষ্টেবল ভিডিও কোনো ধৰণৰ লৰচৰ নোহোৱাকৈ বনাব পাৰে গতিকে এটা এটা খুবেই প্ৰয়োজনীয় আৰু যদি আপুনি ব্লগ কৰিছে বা ব্লগৰ কাৰণে যদি আপুনি ভিডিও শ্বুটিং কৰিব বিচাৰে তেতিয়াহলে আপোনাক এটা মিনি মোবাইল গিম্বল এটা প্ৰয়োজন হয় কিন্তু ষ্টাৰ্টিং আৰম্ভণি অৱস্থাত আপুনি এনেকুৱা এটা ট্ৰাইপড লৈ পেলাই বা মিনি এটা ট্ৰাইপড লৈ আপুনি ষ্টাৰ্ট কৰিব নেক্সট আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হৈছে এটা মাইক এনেকুৱা এটা মাইক সহজতে অনলাইনত উপলব্ধ হয় আৰু এই মাইকটো এইটো কাৰণে আটাইতকৈ বেছি প্ৰয়োজনীয় কিন্তু দেখা যায় যে যদিহে ভিডিও এটাত আপোনাৰ ভিডিও কোৱালিটি বেয়া হয় আৰু সাউন্ড কোৱালিটিটো ভাল হয় আমি সেই ভিডিওটো যেনেকৈ হলো শেষলৈকে চাওঁ বা চাবলৈ মন যায় কিন্তু এনেকুৱা এটা যদি ভিডিও হয় য'ত আপোনাৰ ভিডিও কোৱালিটিটো খুব ভাল কিন্তু সাউন্ড কোৱালিটি একেবাৰে বেয়া এনেকুৱা এটা ভিডিওত কি আমি কানৰ ওচৰত আনি পেলাই শুনিবলগীয়া হয় যেটো কাৰণে আমাৰ সেই ভিডিওটো শেষলৈকে আমি চাব নিবিচাৰো বা চাবলৈ মন নাযায় গতিকে সেই কাৰণে এই মাইকটো খুব প্ৰয়োজন হয় যাতে আমি আমাৰ ভিডিওখিনি ভালকৈ ৰেকৰ্ডিং কৰিব পাৰো উইথ মানে গুড সাউন্ড কোৱালিটি ভাল সাউন্ড কোৱালিটিৰ লগত নেক্সট আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হৈছে লাইট হয় বন্ধুসকল ঠিকই কৈছে কিয়নো আপোনাৰ ওচৰত ভাল কেমেৰা থাকিব পাৰে ভাল মাইক থাকিব পাৰে আপোনাৰ ওচৰত ভাল কন্টেন্ট থাকিব পাৰে আপোনাৰ হয়তো কথা কৈ ষ্টাইল খুব ভাল হ'ব পাৰে কিন্তু হলো যদি আপোনাৰ ভিডিওত যদি লাইট নাই যদি ভিডিওটো আন্ধাৰ যেন হৈ থাকে তেতিয়াহলে ভিডিওটো চাবলৈ খুব বেয়া হয় গতিকে বন্ধুসকল যদি আপোনালোকে নতুনকৈ আৰম্ভ কৰিছে তেতিয়াহলে আপোনালোকে লাইট সেটআপৰ কাৰণে কোনো বেলেগকৈ খৰচ কৰাৰ প্ৰয়োজন নাই আপোনালোকে কি কৰিব কেমেৰাটো আপোনাৰ যেটো কেমেৰাটো খেৰিকি সন্মুখত লৈ ল'ব সন্মুখত লৈ পেলাই আপুনি ধুনীয়াকৈ আপোনাৰ ভিডিও ৰেকৰ্ড কৰিব পাৰে আৰু বৰ্তমান এই ভিডিওটো কোনো ধৰণৰ বিশেষ লাইট নাই মই মোৰ কেমেৰাটো খেৰিৰ ফালে লৈ পেলাই এই ভিডিওটো ৰেকৰ্ড কৰিছো গতিকে বন্ধুসকল আপোনালোকেও এই ধৰণে ধুনীয়াকৈ ভিডিও ৰেকৰ্ড কৰিব পাৰিব উইদাউট লাইট সেটআপ গতিকে বন্ধুসকল আমাৰ ওচৰত যদি এটা কেমেৰা এটা মাইক এটা ট্ৰাইপড আৰু লাইট এইটা বস্তু যদি থাকে আমি ধুনীয়াকৈ আমাৰ ভিডিওখিনি ৰেকৰ্ডিং কৰিব পাৰো আমাৰ ইউটিউব চেনেলটো আমি চলাই নিব পাৰো কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ গতিকে বন্ধুসকল আজিৰ ভিডিওটো ইমানতে সমাপ্ত কৰো আকৌ লগ পাম অতি সোনকালে অন্য এটা নতুন ভিডিওৰ সৈতে